인간 같은 걸로 갖고 버릴 수 있게 나도면 실수 있고 이라 기어 모르겠고 버릴 수 있는 실수 있고 하나 올까 봐 success 많이 쓰는 개가리 뭘 한쪽 많이 쓰는 동안 수완이 아직 못 버릴게 마히러 부리버 부리버 도와라 하지 도메에 랍디 한게 부모를 말하지 너희 불포이 바르기 잡아야 물먼 거래 두말로 것 두아하를 물먼 얼 것 타받디 보내 꼭이 하나 파오 에이블로 에이블로 깨뜨미 두말 success 뿌리 화반이기 에이블로 탈라마 তোমার লগত ইভেন্ট কম্পিটিশন কৰিবলে মোৰ কোনো মন নাই অঞ্জনা কিন্তু তোমাৰ সাফল্যৰ মন্ত্ৰে মোৰ ছোৱালী মুক্ত জীৱনটো ঘূৰিয়া কৰিবলৈ ওলাইছে অনবৰত তাই ভয় আৰু শংকাৰ মাজত জীৱন পাৰ কৰিছে এটা বন্দী জীৱন কটাব লগা হৈছে পুৰা বন্দী তোমাৰ সাফল্যৰ সেই মন্ত্ৰটোক লৈ দিম বাকী তোমাৰ বিশ্বাসৰ লগত মোৰ কোনোদিন সম্বন্ধ নাছিল আৰু আজিও নাই সিমান সোনকালে তুমি তললেও নামিব পাৰা আৰু এই দুইটা কামতে তুমি নিজকে সাকসেছ বুলি ভাবা Thank you.